নগাঁৱৰ পৰা আউট বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, নগাঁৱৰ পৰা আউট স্থানীয় বিধায়ক ৰকিবুল হুছেইন, AICCক কিয় লাগে গৌৰৱ গগৈক, কংগ্ৰেছত টিকট কেন্দ্ৰিক সংঘাত আৰু অসন্তুষ্টি তুংগত, বিশেষকৈ কংগ্ৰেছৰ তিনি হেভিৱেইট প্ৰাৰ্থী গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ আৰু ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ অব্যাহত আছে সংঘাত, ক্ষোভ, অসন্তুষ্টি। আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ বাবে সুৰক্ষিত সমষ্টি নগাঁও, সেয়ে নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব পাবলৈ আকৌ গোচ তিনিওজন জ্যেষ্ঠ নেতা। সমষ্টিটোত প্ৰাৰ্থিত্ব বিচাৰি লাখটকীয়া আবেদন দাখিল কৰিছে গৌৰৱ, প্ৰদ্যুৎ, ৰকিবুলে। কিন্তু আজিৰ তাৰিখত AICCক অধিক প্ৰয়োজন গৌৰৱ গগৈৰ। কাজিৰঙা বা যোৰহাটত গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দি ৰিস্ক ল'ব খোজা নাই কংগ্ৰেছ হাইকমাণ্ডে, কিয়নো কলিয়াবৰ সমষ্টি বিলুপ্তিকৰণৰ পিছত কাজিৰঙা অথবা যোৰহাট সমষ্টি অনুকূলে থকা নাই গৌৰৱ গগৈৰ বাবে। সেয়ে গৌৰৱৰ বিজয় নিশ্চিত কৰিবৰ বাবে হাইকমাণ্ডে প্ৰক্ষেপ কৰিছে নগাঁও সমষ্টিত, ফলত শ্বহীদ হ'বলৈ ওলাইছে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ। প্ৰবল ইচ্ছা থকাৰ পিছতো স্থানীয় বিধায়ক ৰকিবুল হুছেইন ঢাপলি মেলিবলগীয়া হৈছে ধুবুৰীলৈ। প্ৰশ্ন উঠিছে হাইকমাণ্ডৰ ওচৰত কিয় অধিক গুৰুত্বপূৰ্ণ গৌৰৱ গগৈ, কিয় বলিৰ পথা সজাব বিচাৰিছে জ্যেষ্ঠ নেতা প্ৰদ্যুৎ বৰদলৈক, ৰকি প্ৰদ্যুততকৈও AICCক লাগে গৌৰৱক, কেইবাটাও কাৰণত কংগ্ৰেছৰ বাবে অধিক গুৰুত্বপূৰ্ণ গৌৰৱ গগৈ। পিতৃ প্ৰয়াত তৰুণ গগৈয়ে কংগ্ৰেছক মৃত্যুশয্যাৰ পৰা উদ্ধাৰ কৰি 15টা বছৰ ক্ষমতাত অধিষ্ঠিত কৰিছিল দলটোক। তাৰ প্ৰতিদানস্বৰূপে পুত্ৰ গৌৰৱ গগৈ কংগ্ৰেছত বিশেষ আদৰ পাইছে ঠিকেই, কিন্তু সাংসদ হিচাপে দুটাকৈ কাৰ্যকালত গৌৰৱ গগৈয়ে সংসদৰ বাহিৰে ভিতৰে প্ৰদৰ্শন কৰা পাৰদৰ্শিতাই কংগ্ৰেছ হাইকমাণ্ডক অধীৰ ওচৰ চপাই নিলে গৌৰৱ গগৈক। অধ্যয়ন পুষ্ট আৰু যুক্তিবাদী গৌৰৱ গগৈয়ে লোকসভাত মোদী চৰকাৰৰ বিৰুদ্ধে উত্থাপন কৰা অনাস্থা প্ৰস্তাৱৰ সপক্ষে প্ৰদান কৰা ভাষণে দেশবাসীৰ দৃষ্টি আকৰ্ষণ কৰিছে। লোকসভাৰ উপদলপতি হিচাপেও সুদক্ষ ভূমিকা পালন কৰিছিল এইজন যুৱ সাংসদে। ইয়াৰ উপৰিও হাইকমাণ্ডৰ আপোন হোৱাৰ বাবেই AICCৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰক কমিটি CWCটো অন্তৰ্ভুক্ত হয় গৌৰৱ গগৈ। ইংৰাজী আৰু হিন্দী ভাষাত থকা দক্ষতাৰ বাবে কম দিনৰ ভিতৰতে লোকসভাৰ অন্যতম দক্ষ আৰু সফল সাংসদ হিচাপে নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয় গৌৰৱ গগৈ। এনে প্ৰেক্ষাপটতে আগন্তুক লোকসভা নিৰ্বাচনত গৌৰৱ গগৈক হেৰুৱাব খোজা নাই AICCয়ে, যিকাৰণে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈক বঞ্চিত কৰি নগাঁৱৰ পৰা গৌৰৱক জিকাই নিব খুজিছে কংগ্ৰেছ হাইকমাণ্ডে। কংগ্ৰেছ হাইকমাণ্ডে নিশ্চিতভাৱে অনুভৱ কৰিছে আগন্তুক সময়ছোৱাত অসমকে ধৰি দেশত কংগ্ৰেছৰ উত্থান হ'বলৈ হ'লে গৌৰৱ গগৈৰ দৰে নেতাৰ প্ৰয়োজন আছে। ইফালে ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰো মৰমৰ তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ। এনে কাৰণতে প্ৰদ্যুৎ, ৰকিবুল বা আন নেতাক একাষৰীয়া কৰি নগাঁৱৰ পৰা গৌৰৱ গগৈৰ জয় নিশ্চিত কৰিব খুজিছে হাইকমাণ্ডে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।